স্বাগতম সকলোকে আগৰ এটা মোৰ নতুন ভিডিঅ'লৈ এই এল্ট'খন আনি থোৱা মোৰ কেইদিনমান হৈ গ'ল এল্ট'খন ত' মই ভিডিঅ' বনাবলৈ একেবাৰে সময় পোৱা নাই বহুতে মানে বেকগ্ৰাউণ্ডত এল্ট'খন দেখিলে স্ক্ৰীণশ্বট মাৰি মাৰি কৰি দাদা এল্ট'খনৰ ভিডিঅ' লাগে ভিডিঅ' লাগে কমেণ্টতো কৰি থাকে ফোনো কৰি থাকে গতিকে আজি মই এল্ট'খনৰ ফাইনেল ভিডিঅ' এটা লৈ আহিছোঁ তাৰমানে গাড়ী এইকেইদিন চেলু হৈ আছে আনিও আছোঁ গাড়ী কামো কৰাই আছোঁ তাৰ মাজতে ভিডিঅ' বনাবলৈ থাকি যায় আৰু মোৰ মোবাইলটোৰ প্ৰব্লেম হ'ল আকৌ মোবাইল এটা ল'লোঁ এইখিনি সমস্যাতে মই ভিডিঅ' বনাব পৰা নাই গতিকে আজি ভিডিঅ'টো ফাইনেলি এল্টাখনৰ ভিডিঅ'টো আজি লৈ আহিছোঁ আৰু আপোনালোকক যে মই কৈ থাকোঁ যে গাড়ীৰ পুৰণা বয়সটো নাচাব গাড়ীখনৰ কণ্ডিশ্যনটো চাব গতিকে এয়াই হৈছে উদাহৰণ এইখন টু থাউজেণ্ড এইট মডেলৰ গাড়ী গাড়ীখন চাওক বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্টত আছে ক'তো স্কেটছ নাই ফাৰ্ষ্ট অনাৰ গাড়ী ফাৰ্ষ্ট অনাৰ মানে ছেকেণ্ড অনাৰ গাড়ী দাদাইকৰ দাদাইকজনৰ নামত আছিলে ভায়েকে লৈছে তেওঁৰ ঘৰতে আৰু গতিকে ছেকেণ্ড অনাৰ গাড়ী বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্টৰ গাড়ী ইমানেই ধুনীয়া হৈ আছে বুলি কৈছোঁ মই টায়াৰে চাবনে নে কালাৰে চাবনে অকণমান যদি মামৰ ওলাই দিব পাৰে অকণমান যদি পচা ওলাই দিব পাৰে মানে মই তেনেকেই মানে ডিমাণ্ড দিয়ে কৈছোঁ আৰু কথাটোত এই মডেলটোত বহুত গাড়ী চাইছোঁ মই এল্টো বহুত চাইছোঁ কিন্তু এনেকুৱা কোৱালিটি পোৱা নাই আৰু বহুত এল্ট' কোৱা বিচাৰি বিচাৰিহেতো এনেকুৱা কোৱালিটি এখন লৈ অহা যায় আপোনালোকৰ কাৰণে গতিকে মই এল্ট'খন আপোনালোকক দেখাই আছোঁ ভালকৈ বাহিৰৰ পৰা দেখাইছোঁ চাওক চ' গাড়ীখন চাওকচোন ইমান যে ধুনীয়া হৈ আছে নহয় কালাৰটো এতিয়া চিকমিকাই আছে আৰু মানে মানে অৰিজিনেল কালাৰৰ এয়া বাহাদুৰী আৰু পূৰা চিকমিকাই আছে ইয়াত অলপ টেফলন মাৰিলে নহয় কালাৰটো আৰু চাইনিং আহিব একদম নতুন টাইপ হৈ যাব আৰু এইটো হৈছে বেক চাইডটো চাওক আমাৰ নগাঁও ৰেষ্ট্ৰেচনৰ গাড়ী কাগজ পাতি সকলো আপডেট আছে টুৱেণ্টি চেভেনলৈকে আপডেট আছে আপোনালোকে চিন্তা কৰিব নালাগে কাৱাৰীত দিব নালাগে গাড়ীত কাগজ পাতি আপডেট আছে বৃন্দাছ চলাই থাকিব পাৰিব ইণ্টেৰিয়ৰটো অলপ কাম আছে ইণ্টেৰিয়ৰটো মানে চিট কভাৰকেইটা লগাবলগীয়া হৈছে চিট কভাৰকেইটা বেয়া আৰু এই আছে ভিতৰবিলাক আৰু চিল বুলিনো কি ক'ম গোটেই চবেই চিল আছে এয়া পিছৰ দৰ্জা এই কোম্পানীৰ ষ্টিকাৰো নিয়ে এইবোৰ অনে দেখিছেনে এইবোৰ হৈছে গাড়ীৰ কোৱালিটি আৰু মই তলৰখিনি দেখাই আছোঁ ৰ'ব ভালকৈ এইবোৰ চাওকচোন এইবোৰ চাওক এয়া হৈছে গাড়ীৰ কোৱালিটি ক'ৰবাত অকণ পচা দেখিছে নেকি চাওকচোন তললৈকে দেখাই দিছোঁ এয়া হৈছে গাড়ীৰ কোৱালিটি আৰু এয়া টায়াৰৰ কণ্ডিশ্যন চাওক সেই ভিতৰলৈ চাওক ক'ৰবাত পচা অকণ দেখা নাপায় মানে লেতেৰা হৈ আছে বোকা লাগি আছে গাড়ীখনৰ ছিট কভাৰকেইটা বেয়া খালী এয়া ফটা হৈ আছে আৰু ভিতৰতো মই চাফা কৰিব সময়ে পোৱা নাই এয়া একদম মানে গাড়ীখন যেতিয়া লৈছিলে তেতিয়াই লগোৱা ছিট কভাৰ এইবোৰ কিলোমিটাৰটো মই আপোনাক লগত দেখাই দিওঁ থাউজেণ্ড চলিছে অনলি মাত্ৰ ছিক্সটি থাউজেণ্ড চলিছে এইবোৰ চাওক সকলোবিলাক চিল সকলোবিলাকেইবোৰ এইখিনি জেগা বিশেষকে এইবিলাক জেগা পচি যায় দৰ কিন্তু এয়া চাওক পুৰা ফ্ৰেছ এই ৰানিং বিধটো পৰ্যন্ত ক'ৰবাত মামৰে ধৰা নাই চাওক ক'ৰবাত ৰানিং বিধটো পৰ্যন্ত মানে পচা নাই এইবোৰ ইয়াত দেখিছেনে কোম্পানীৰ একদম কোম্পানীৰ হয় এইবিলাক ৱেল্ডিং ইয়াতকৈ আৰু কি দেখাম কওক এয়াৰ কোৱালিটি এফ্ৰনবিলাক চাওক কি ধুনীয়া হৈ আছে চিল পূৰা চিলীয়া এই ৰাবাৰ চিল কোম্পানীৰ চিলিয়া চাওক এইবোৰ পিলাৰ ফ্ৰণ্টৰ নতুন বেটেৰী লগাই দিছোঁ এইটো এডফ্ৰনো চাওক সম্পূৰ্ণ চিল হৈ আছে ক'ৰবাত যদি অকণ ম'বিলৰ লিকেজেই উলিয়াব পাৰে বুলি কৈছোঁ আৰু দেই এয়া চাওকচোন ম'বিলৰ ক'ৰবাত অকণ লিকেজ নাই ভিতৰলৈকে সোমাই সোমাই দিছোঁ চাওক এইবোৰ জেগা কি ধুনীয়া হৈ আছে বনেটখন পৰ্যন্ত চিল দিয়ক এয়া বনেটছিল এইবোৰ চিল দিছেনে পুৰণা গাড়ীখনত কিন্তু এইখিনি কোৱালিটি থকাটো বহুত ডাঙৰ কথা বুলি কৈছোঁ আৰু মই বহুত ডাঙৰ কথা আৰু গ্লাছকেইখনো দেখাই দিওঁ এই চাওক টু থাউজেণ্ড চেভেন মেনুফেক্সাৰিং গাড়ী হয় দেখিছেনে ফ্ৰণ্টৰ গ্লাছখন পৰ্যন্ত চেঞ্জ কৰা নাই এয়া চাওক টু থাউজেণ্ড চেভেন লিখা আছে এখন গ্লাছ চেঞ্জ কৰা নাই তাতকৈ আৰু কি লাগে তাতকৈ আৰু কি লাগে বুলি কৈছোঁ আৰু মই এয়া চাওক গাড়ীখন সঁচাকৈ দেখি মোৰ মানে বহুত বেছি ভাল লাগিল যিদিনাখন চাব গৈছিলোঁ সেইদিনাখনেই মই ফাইনেল কৰি পেলালোঁ সেইদিনাখন তেওঁ দিয়া নাছিলে দুদিনমানৰ পাছত দিলে আৰু অলপ ক'ৰবাত ঘূৰা বকা কাম আছিল বোলে গতিকে লৈ আহিলোঁ দৰ্জা চাউণ্ডখনকচোন এয়া দেখিছে দৰ্জা চাউন কপ কপাই থাকে মানে নতুন গাড়ী নিচিনা এইয়া আৰ্দি মটৰ লগৰ লাগিয়ে আছে এইকেইখন গ্লাছো অৰিজিনেল হয় এই টু থাউজেণ্ড চেভেন দেখিছেনে মেনুফেক্সাৰিং গতিকে বহুত ধুনীয়া হৈ আছে গাড়ীখনৰ মই ক'লোৱেই টু থাউজেণ্ড টুৱেণ্টি চেভেনলৈকে কাগজবিলাক আপডেট হৈ আছে সকলো কাগজে আপডেট সকলো আপডেট হৈ আছে টু থাউজেণ্ড টুৱেণ্টি চেভেনলৈকে আপোনালোকে চিন্তা কৰিবলৈ কথাই নাই আৰু যিসকলে টেনশ্যন লৈ থাকে যে গাড়ীৰ কাগজ পোন্ধৰ বছৰৰ পাছত কাবাৰীত দিব লাগিব ৰাস্তাত চলিব নোৱাৰে সেয়া গাড়ী চাওক পোন্ধৰ বছৰ পাৰ হৈ গ'ল কাগজ পাতি সকলো আপডেট সকলোবিলাক আপডেট হৈ আছে গতিকে এনেকুৱা কণ্ডিশ্যনৰ গাড়ী লওক আপোনালোকে লৈ চলাওক সন্তুষ্ট মনে চলাই থাকিব ইনচিল ইঞ্জিন নন এক্সিডেণ্টেল অলপ মামৰে ধৰা নাই আৰু চেল্ফ মাৰিলে হাফ চেল্ফৰ ডিষ্টাৰ্ট গাড়ীখনৰ দাম ৰাখিছোঁ মই অনলি নাইণ্টি থাউজেণ্ড তাতে মই ইনক্লুডিং ট্ৰেঞ্চফাৰ বা আদি কৰি সকলো কৰি দিম বহুত ধুনীয়া কণ্ডিশ্যনৰ গাড়ী গতিকে আগতে এল হ'লে যোগাযোগ কৰক আৰু এই মডেলৰ এলটোখন একদম মানে এলটোৰ ৰজা বুলি কোৱা হয় আৰু চবেই এইখন এলটো বিচাৰি থাকে গতিকে আৰু এই বেক বেক চাইডটো চাওক গ্ৰাউণ্ড ক্লেঞ্চ গ্ৰাউণ্ড ক্লেঞ্চটো চাওক কিমান ধুনীয়া গতিকে গাড়ীখন যদি ভাল লাগিছে আপোনালোকৰ ডাইৰেক্ট স্ক্ৰীণত আহি থকা নাম্বাৰটো ফোন কৰক ফোন কৰি আৰু ধুমাধুম যোগাযোগ কৰি লৈ যাব পাৰিব আৰু গাড়ীৰ গেৰেণ্টি মোৰ ফালৰ পৰা আছে নন এক্সিডেণ্টেল এন চিল ইঞ্জিনৰ গেৰেণ্টি মোৰ ফালৰ পৰা গতিকে লৈ যাওক আৰু বিন্ধা চলাই থাকক